ডিব্ৰুগড়বাসীও স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। কেবৰ বিৰুদ্ধে তেওঁলোকে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে। আৰু আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ যে ক্ৰমাৎ যেন কেব বিৰোধী আন্দোলন সমগ্ৰ ৰাজ্যজুৰি তীব্ৰতৰ হৈছে। বিভিন্ন প্ৰান্তত এইদৰে প্ৰতিবাদকাৰী ওলাই আহিছে, তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। আৰু আজি সদৌ অসম চুতীয়া ছাত্ৰ সন্থা আৰু কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ নেতৃত্বত যি প্ৰতিবাদী কাৰ্যসূচী, আৰু তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচীৰ অংশ হিচাপে ৰাজপথত প্ৰতিবাদকাৰীসকল ওলাই আহি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। বিভিন্ন প্ৰান্তৰ দৃশ্য দেখুৱাইছোঁ। এই যোৰহাটৰ দৃশ্য, যোৰহাটবাসী স্বতঃস্ফূৰ্তভাৱে ওলাই আহি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। কেব বিৰোধী শ্লোগানেৰে যোৰহাটবাসীয়ে যোৰহাটৰ আকাশ বতাহ উত্তাল কৰি তুলিছে। বিভিন্ন প্ৰান্তৰ দৃশ্য আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ। এই দৃশ্য গোলাঘাট জিলাৰ ৰঙাজানত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত এয়া মুণ্ডন কাৰ্যসূচী, তেওঁলোকে কেবৰ বিৰোধিতাৰে তেওঁলোকে এই মুণ্ডন কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে। গুৱাহাটী মহানগৰীটো একাংশই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অন্য ধৰণে। নতুনকৈ গুৱাহাটী মহানগৰীত যিসমূহ দেৱাল ৰং কৰা হৈছিল, সেই নতুনকৈ ৰং কৰা দেৱালসমূহতো একাংশই কেবৰ বিৰোধিতাৰে তেওঁলোকে ৰাতিটোৰ ভিতৰতে নো কেব এনেধৰণে লিখি প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। এইদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া কেৱল প্ৰতিবাদ আৰু প্ৰতিবাদ। উল্লেখযোগ্য যে যি সময়ত আজি কেন্দ্ৰীয় চৰকাৰী লোকসভাত কেব উত্থাপনৰ লগতে গৃহীতকৰণৰ বাবে উঠি পৰি লাগিছে, সেই সময়তে সমগ্ৰ ৰাজ্যজোৰ ইমূৰৰ পৰা সিমূৰলৈ কেবৰ বিৰোধিতাৰে যি আন্দোলন, সেই আন্দোলন যেন ক্ৰমাৎ তীব্ৰতৰ হৈছে। আমি দেখুৱাইছোঁ আপোনালোকক প্ৰতিবাদকাৰীসকল ওলাই আহি এইদৰে ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। আমি বিভিন্ন প্ৰান্তৰ দৃশ্য দেখুৱাইছোঁ। বাওঁফালে যি দৃশ্য দেখিছে তিনিচুকীয়া, তিনিচুকীয়া বিধায়ক সঞ্জয় কিষাণৰ ঘৰ ঘেৰাও কৰি তেওঁ বাসভৱনৰ সন্মুখতে একাংশ এইদৰে টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। যোৰহাটতো আমি দেখুৱাইছোঁ স্বতঃস্ফূৰ্তভাৱে যোৰহাটবাসী ওলাই আহিছে আৰু তেওঁলোকে কেবৰ বিৰোধিতাৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। এই দৃশ্য যোৰহাটৰ, এই যোৰহাটৰ দৃশ্য আপোনালোকে দেখিছে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত এইদৰে যোৰহাটবাসী এক গোট হৈ তেওঁলোকে গণ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। গোলাঘাটৰ ৰঙাজানত এ জে ৱাই চি পিৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচীৰ অংশ হিচাপে তেওঁলোকে মুণ্ডন কাৰ্যসূচী লৈছে। তেওঁলোকে মুণ্ডন কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। এয়া গোলাঘাট জিলাৰ ৰঙাজানৰ দৃশ্য। বাওঁফালৰ টেলিভিশ্যন স্ক্ৰীণত যি দৃশ্য দেখিছে গোলাঘাট জিলাৰ ৰঙাজানৰ দৃশ্য, মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। আৰু এই মুহূৰ্তত বাওঁফালে যি দৃশ্য দেখিছে সেয়া গুৱাহাটী মহানগৰীৰ দৃশ্য। নতুনকৈ গুৱাহাটী মহানগৰীৰ ৰং কৰা দেৱালসমূহত একাংশই নিশাটোৰ ভিতৰতে কেবৰ বিৰোধিতাৰে প্ৰতিবাদী কাৰ্যসূচীৰ অংশ হিচাপে নো কেব লিখি এইদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। এইদৰে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ক্ৰমাৎ তীব্ৰতৰ হৈছে কেব বিৰোধী আন্দোলন, কেব বিৰোধী প্ৰতিবাদ, চাৰিওফালে কেৱল প্ৰতিবাদ আৰু প্ৰতিবাদ। আৰু বিভিন্ন প্ৰান্তৰ দৃশ্য আমি আপোনালোকক ইতিমধ্যে দেখুৱাইছোঁ। ৰাজপথত কিদৰে প্ৰতিবাদকে টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে তাৰো দৃশ্য আপোনালোকে দেখিবলৈ পাইছে। স্বতঃস্ফূৰ্তভাৱে ৰাজ ওলাই আহি কিদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে তাৰো দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। এয়া যোৰহাটৰ দৃশ্য, সোঁফালে দেখুৱাইছোঁ স্বতঃস্ফূৰ্তভাৱে যোৰহাটৰ ৰাইজ ওলাই আহিছে। বাওঁফালে দেখুৱাইছোঁ তিনিচুকীয়াৰ দৃশ্য, তিনিচুকীয়াৰ বিধায়ক সঞ্জয় কিষাণৰ বাসগৃহৰ সন্মুখত একাংশই সাব্যস্ত কৰা এই প্ৰতিবাদী কাৰ্যসূচীৰ দৃশ্য দেখুৱাইছোঁ বাওঁফালে আপোনালোকক। বিভিন্ন প্ৰান্তত এয়া কেৱল প্ৰতিবাদ আৰু প্ৰতিবাদ। ৰাজপথৰ একাংশই টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে। পুনৰ জনাইছোঁ যে আজি যিহেতু লোকসভাত গৃহমন্ত্ৰীয়ে কেব উত্থাপন কৰিব, উত্থাপনৰ লগতে আলোচনা, আলোচনাৰ পিছতে আজি গৃহীতকৰণৰ সম্ভাৱনা আছে। আৰু লোকসভাৰ কাৰ্যসূচী কাৰ্যক্ৰমণিকা আৰম্ভ হ'ব 11 বজাৰ পৰা। 9 নম্বৰ স্থানত আছে এই বিধেয়কখনৰ উত্থাপনৰ বিষয়টো, তাৰপিছতে 20 নম্বৰ স্থানত আছে বিধেয়কখনৰ ওপৰত আলোচনা আৰু গৃহীতকৰণৰ বাবে যিটো বিষয় বিবেচনাৰ বিষয়টো আছে। গতিকে যিমানে সময় ওচৰ চাপি আহিছে সিমানেই যেন দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেব বিৰোধী আন্দোলন ক্ৰমাৎ তীব্ৰতৰ হৈছে।